এনেকৈ আমাৰ যাত্ৰাটো আৰম্ভ হ'ল ঠেলা হেঁচাৰ মাজেৰে। চাওক কিমান ভিৰ। ভাবিছে চাগে সৰু সৰু ল'ৰা ছোৱালীবোৰৰ লগত মই কি কৰি আছোঁ। এইবাৰ মই আহিছোঁ নিবুকালী প্ৰাইমেৰী স্কুলৰ আণ্ডাৰত সৰু সৰু ল'ৰা ছোৱালীসকলৰ লগত। মোৰ ভতিজী এজনীৰ মাদাৰ হিচাপে আৰু মানে এদিনৰ কাৰণে মাদাৰ হৈ গৈছোঁ। আহিছোঁ তেজপুৰ অভিমুখে। বলক আজি কি কি চাওঁ, আপোনালোকেও চাই যাব। এখেত আমাৰ বা হয়, বা ভিডিঅ' কৰাত ব্যস্ত বা। গাড়ীখন অকণমান কিন্তু মানুহৰ জাক চাওক, বাপৰে, এইখিনি আগৰ গ্ৰুপ। আগৰবাৰতকৈ বহুত মানে নতুন কিবাকিবি দেখিছোঁ অগ্নিগড়ত। বহুত বস্তু এড কৰিছে দেই নতুনকৈ। কি ধুনীয়া পৰিৱেশ, চাৰিওফালে গ্ৰীনেৰী গ্ৰীনেৰী গ্ৰীনেৰী, ৱাও। কি উৎপাত ল'ৰা ছোৱালী সোপাৰ। আমি চাগে আগতে এনেকৈ কচু গুটি আছিলোঁ, বা ইয়াক ধৰিবলগীয়া আছে, তাক ধৰিবলগীয়া আছে, কিমান যে উৎপাত। এগৰাকী আমাৰ মেম হয় যাৰ আণ্ডাৰত মই আহিছোঁ। মই মানে আমি চবেই আহিছোঁ, ছাৰজনো আছে, আগত দেখা পাব বলক। বহুত ধুনীয়া হয় মেমজনী আগৰ ফালৰ পৰা। চুলিকেইটালো কিমান যে ধুনীয়া। বজাৰ ইফালে যি বস্তু দাম, বাপৰে, এনেকেইটাই ভাল। এয়া অগ্নিগড়ৰ বাউণ্ডেৰীত আমি আহি গ'লোঁ। পালোহি আৰু, মানে চাইনবোৰ্ডখনে কৈছে আৰু, পালোহি আমি অগ্নিগড়। চেলফি লৈছে, আমি অলপ চলপ চেলফি লৈ লওঁ আৰু মানে। বাইদেউ মেমে কাটিব আমাৰ লগত টিকেট, আমি অলপ চেলফি টেলফি লৈ লৈছোঁ। চাৰিওফালে চাই লৈ গ'লে এইফালে দুৱাৰপাল, দুইফালে দুৱাৰপাল দুয়োগৰাকী। টিকেট কটাত ব্যস্ত, ময়ো সোমাই গৈছোঁ। আৰু এইখিনিতে লিখা হৈ আছে অগ্নিগড়ৰ সকলো কাহিনী, কেনেকৈ উষা আৰু অনিৰুদ্ধৰ প্ৰেম আৰম্ভ হৈছিল, হৰিহৰৰ যুদ্ধ হৈছিল, সকলোখিনি। লাইনত ৰওঁতে ৰওঁতে আধা ভৰি বিষাইছে, কেনেকৈ যে ওপৰলৈ উঠিম আৰু, যাবই নাপাওঁ আগলৈ। বহুত ঘাত প্ৰতি ঘাত, মানে দুখ কষ্টৰ মাজত ওপৰলৈ উঠি আহিলোঁ। এতিয়া কি হয় আৰু আগলৈ বলো, কিমান ভিৰ পাওঁ নাজানো আৰু। এখেত আমাৰ বাজনী, এখেত আমাৰ বা, এখেত নহয় আৰু, মানে এইটো আৰু বেছি সন্মান দিয়া হৈ যাব না, সৰু হৈ আছে, অকণ দেৰিকৈ সন্মান দিম। এতিয়া আমি গৈ থাকোঁ আৰু ওপৰলৈ, গৈয়ে থাকোঁ, গৈ থাকোঁ, গৈ থাকোঁ, কিমান উঠিব পাৰে পাহাৰত। সকলোৰে হাত ভৰি বিষাই গৈছে কিন্তু উপায় নাই, ভিৰৰ মাজে মাজে যাবলগীয়া হৈ আছে। লাহে লাহে ওপৰ আহি পাইছোঁ, ওপৰতহে মেইন বস্তুবোৰ আছে, মানে তলৰ ফালে ইমান বস্তু নাই। পাহাৰখনৰ ওপৰত হৰিহৰৰ যুদ্ধৰ ছবি আছে, বোলে ধুনীয়া ধুনীয়া ছোৱালী, ৱাও। চাই লওক আৰু, মই নাচাওঁ, আপোনালোকে চাওক। উফ, কেতিয়া যে পাম ওপৰটো, ভৰি কেতিয়াই গৈছেগৈ। এইফালে ধুনীয়া ধুনীয়া নাই, সৰু ল'ৰা ছোৱালী আৰু আমাৰ দৰে আহিছে চাগে সিহঁতেও। চবে ভিডিঅ' বনাই আছে, মই এবাৰ কাৰ ভিডিঅ'ত উঠিছোঁ ঠিক নাই আৰু, অকণ চকণ উঠিলেই হ'ব। নতুনকৈ বনাইছে গাৰ্ডেন চাৰ্ডেন, এইফালে ব্ৰহ্মপুত্ৰখন, এইফালে বা কিবা ধুনীয়া দেখিছোঁ ব্ৰহ্মপুত্ৰ ভিউ। স্কুলৰ ষ্টুডেণ্ট, আই থিংক স্কুলৰ ষ্টুডেণ্টে হ'ব এখেতসকল। অশোক স্তম্ভ ওপৰত
নতুনকে বনাইছে নতুন মানে দিন হব পারে মই বহুত দিন হল যোৱা আগতে বলপত্র সন্ধি এই দলঙৰ ওপৰৰ পৰাই আমি মানে দেখো অগ্নিগড়টো কিন্তু ইমান গুৰুত্ব নিদিওঁ নি সেইকাৰণে ধৰিব নোৱাৰোঁ আগতে জানো এইখন আছিল নে নাই এইখনৰ ওপৰত পলকা উঠি চাওঁ আজি আগতে আছিল যদিও মই পাহৰিলোঁ উঠি পোৱা নাই আজি এইটোৱে আৰু কেনেকুৱা ভাগৰ লাগে গছডাল ইমান ধুনীয়া লাগিছে দেখিবলৈ ওপৰৰ পৰা কিবা ধুনীয়া লাগিছে দেখিবলৈ এখেত আমাৰ ছাৰ হয় ইমান লৰি থাকে ওপৰত কিবা বুকুখন ধকধকাই থাকে পৰি যাম নেকি অ' কি বস্তু বনাই দিছে এখন উঠিও নুঠিলেও মানে ভাল নালাগে উঠিলেও বুকুখন কঁপি থাকে ধক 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 লৰি থাকে গোটেইখন গছডালৰ নাম নাজানে দেখা আপোনালোকক যুদ্ধখনৰ ছবি যিটো হৰিহৰৰ যুদ্ধ বুলি কয় ইয়াত আছে শিৱ আৰু বিষ্ণুৰ যুদ্ধ হৈছিলে দৃশ্যটো এইটোৱে নামি আহিলোঁ বহুত ভাগৰ লাগিলে কি কয় হৰিহৰৰ যুদ্ধ এইকোনৰ কাৰণেই অগ্নিগড়টো ফেমাছ ভয়ে ভয়ে উকা অনিৰুদ্ধৰ প্ৰেমৰ কাহিনী গোটেইখনত মানে ইমান এইখন জেগাখনেই মেইন আৰু ছবিটো অগ্নিগড়টো ইয়াতে সমাপ্ত কৰোঁ আকৌ যাওঁ আমি চিত্ৰলেখা উদ্যানৰ কাৰণে জল্দি জল্দি যাওঁগৈ আৰু ভোক লাগিছে একো খাবলৈ পোৱা নাই একো খাবলৈ মানে ব্ৰেকফাষ্ট কৰিলোঁ তথাপি আৰু ভোক লাগিছে ঘূৰি ফুকি আহিছোঁ না ভাতকেইটা খাই বৈ ঘূৰিব পৰা হয় ভাল আছিলে উপায় নাই এতিয়া ভোকে কোবে ঘূৰোগৈ আৰু চিত্ৰলেখালৈ যাব লাগে ব'লক গৈ থাকোঁ এয়া তলৰ দৃশ্যবিলাক ইমান চাবলৈ সময় নাই আৰু এইফালে মানে অলপ অলপ চাই যা কৰোঁ ময়ো চাওঁ আপোনালোকেও চাওক বেছি নহয় অলপ অলপ এতিয়া আমি পাওঁ মহাদেৱৰ মূৰ্তিটো বহুত ডাঙৰ বহুত ডাঙৰ বহুত ধুনীয়া এইটো পাইছোঁ আৰু কৃষ্ণ কৃষ্ণ আপোনাৰ মাইছোঁ মানুহৰ ভিৰ চাওক এইখিনিতহে ফটো উঠা আমি উঠিবই পাহৰিলোঁ এইখিনি জেগাত ফটো একো নাই দূৰৰ পৰাই সেৱা কৰিছোঁ নমস্কাৰ নমস্কাৰ কৃষ্ণ কৃষ্ণ কিমান ধুনীয়াকৈ বনাইছে মূৰ্তিটো ইয়াৰ পৰাও আমি সোনকালে সোনকালে বিদায়টো লৈ ল'লোঁ যাব লাগে চিত্ৰলেখা চিত্ৰলেখা ফাইনেলি লাষ্টলৈ নামি আহিলোঁ কেনেকুৱা ভাগৰ লাগিছে এই দৃশ্যটো নতুনকৈ দিছে পানী পৰি আছে কেনেকুৱা ভাগৰ লাগিছে যাওঁগৈ আৰু অগ্নিগড় বাই বাই অগ্নিগড় এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰোঁ চিত্ৰলেখা উদ্যানৰ যিটো ভিডিঅ' আছে সেইটো নেক্সট এটা ভিডিঅ'ত আপলোড কৰিম পাৰ্ট টু হ'ব যিটোৰ নাম বেছি দীঘল হ'লে আপোনালোকে আমনি পাব চ' বাই বাই গাইজ থেংক ইউ ফৰ ৱাচিং এতিয়া আমি চিত্ৰলেখা যাওঁ।